নমস্কার এই বিশেষ সম্প্রচাৰ মাজত আপোনালোকক স্বাগতম মই প্ৰাণজন অসম বিধানসভাৰ এতিয়া যিটো স্থায়ী কাৰ্যালয় নিৰ্মাণ কৰা হৈছে বা ভৱন নিৰ্মাণ কৰা হৈছে এতিয়া সেই ভৱনটোৰ বা অসম বিধানসভাৰ প্ৰতিগৰাকী কৰ্মচাৰীয়ে বড়ো ভাষা শিকিব লাগিব বা বড়ো ভাষা তেওঁলোকক শিকোৱা হৈছে এই উদ্যোগ গ্ৰহণ কৰিছে অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে আজি আমি আমাৰ এই বিশ্লেষণত আপোনালোকৰ বাবে আগবঢ়াম জাতীয়তাবাদৰ কিছু কথা বিশ্বজিৎ দৈমাৰীয়ে যি উদ্যোগ গ্ৰহণ কৰিছে সেই উদ্যোগৰ আঁৰৰ কি কি কাৰণ আছে সেইখিনিও আমি আপোনালোকক কওঁ প্ৰথম কথা হৈছে জাতীয়তাবাদ বুলি ক'লে জাতীয়তাবাদৰ প্ৰথম ধাৰণাটোৱে আহে এটা জাতিৰ ভাষাৰ পৰা জাতীয়তাবাদ তেতিয়াহে শক্তিশালী হ'ব যেতিয়া সেই জাতিটোৰ ভাষা শক্তিশালী হ'ব বা ভাষা সদায় জাগ্ৰত অৱস্থাত থাকে আৰু সেই কামটো কৰি দেখুৱাইছে অসম বিধানসভাৰ বৰ্তমানৰ অধ্যক্ষগৰাকী এতিয়া যদি আপুনি চাই অসম বিধানসভাৰ চৌদিশে যিফালে চকু ফুৰায় সেইফালে আপুনি দেখিব অসমীয়া ইংৰাজী আৰু বড়ো ভাষা বেনাৰ বা পোষ্টাৰ সকলোতে অসমীয়া ইংৰাজীৰ সৈতে একেলগে জিলিকি আছে বড়ো ভাষাটো এই অসম বিধানসভাৰ যি নতুন ভৱন আৰু এই ভৱনটোত আমি ওপৰত লিখা আছে অসমীয়াত যে অসম বিধানসভা আৰু লেফ্ট চাইডে লিখা আছে যে আছাম আইন আফাদ বড়ো ভাষাত লিখিছে এই বড়ো ভাষাটোৰ বাবে বড়োসকলে কিমান কি কি সংগ্ৰাম কৰা নাছিল এই বড়ো ভাষাটোৰ বাবেই এটা সময়ত বহুতে অস্ত্ৰ তুলি লৈছিল অস্ত্ৰ বুলি ক'লে আমি আগ্ৰৱা মহিলাৰীৰ কথা ক'ব পাৰোঁ ৰঞ্জন দৈমাৰীৰ কথা ক'ব পাৰোঁ তেওঁলোকে দাবী কৰিছিল যে আমি আমাৰ জাতিৰ বাবে আমাৰ ভাষাৰ বাবে অস্ত্ৰ হাতত তুলি লৈছোঁ ৰঞ্জন দৈমাৰীৰ হাতত অস্ত্ৰ তুলি লৈ সংগ্ৰাম কৰিছিল বিপ্লৱ কৰিছিল বিভিন্ন ঠাইত বোমা বৰ্ষণ কৰিছিল কিন্তু অস্ত্ৰ তুলি লৈ কৰা বিপ্লৱ বা অস্ত্ৰ তুলি লৈ নিজৰ জাতিক উদ্ধাৰৰ বাবে সকলো চেষ্টা বৃথা হিচাপে পৰিগণিত হৈছিল অৰ্থাৎ বিফল হৈছিল আনকি এটা সময়ত BLTৰ পৰা আহি BTRৰ দায়িত্ব পালন কৰা আৰু দিছপুৰত একেলগে চৰকাৰৰ সমান্তৰালভাৱে চৰকাৰত থাকি কাম কৰা ব্যক্তি আগ্ৰৱা মহিলাৰেও নিজৰ এই সংগ্ৰামী কাৰ্যকালত বা এই সমগ্ৰ প্ৰক্ৰিয়াত চৰকাৰৰ মাজত থাকিও বড়ো ভাষাৰ বাবে বৰ বিশেষেও কৰিব নোৱাৰিলে সেইটো আমি আখৰে আখৰে দেখিবলৈ পাইছোঁ কিন্তু সেই কাম কৰি দেখুৱাইছে বিশ্বজিৎ দৈমাৰীয়ে অৱশ্যে আমি জানো যে বড়ো সাহিত্য সভা এপছুৱেও বড়ো ভাষাৰ বাবে বড়ো জাতিৰ বাবে কাম কৰি আছে কিন্তু সকলোৰে পৰা বাহিৰত আহি নিজৰ ক্ষমতাক সৎ প্ৰয়োগ কৰি বিশ্বজিৎ দৈমাৰীয়ে এটা বিৰল উদাহৰণ দাঙি ধৰিছে সকলোৰে বাবে যে জাতীয়তাবাদ কেনেকুৱা হ'ব লাগে নিজৰ জাতিটোক ভাল পালে কেনেকৈ ভাল পাব লাগে নিজৰ জাতিটোৰ বাবে কেনেধৰণে কাম কৰিব পাৰে এয়া আমাৰ বহুতৰ বাবে এটা এটা উদাহৰণ যেতিয়াই ক্ষমতা হাতত পায় তেতিয়াই আমি একাংশ ক্ষমতাত মজগুল হৈ পৰোঁ ক্ষমতাত বলিয়ান হৈ পৰোঁ ক্ষমতাত সকলো কথা পাহৰি যাওঁ কিন্তু এইগৰাকী নেতা আজি যদিও মই তেওঁক এটা বিশেষ কাৰণত প্ৰশংসা কৰিছোঁ তেওঁৰ বিশেষ আন কিবাকিবি যদি ক'ৰবাত দুৰ্বলতা আছে সেইবোৰ মই নাজানো বা সেইখিনি কথা ক'বও যোৱা নাই কিন্তু যিটোত মই এটা সদৰ্থক দিশ দেখা পাইছোঁ সেই সদৰ্থক দিশটোৰ কথাহে উনুকিয়াব বিচাৰিছোঁ বা সেইটোৰ ক্ষেত্ৰতহে মই এই বিশেষ বিশ্লেষণ আপোনালোকৰ বাবে আগবঢ়াইছোঁ নিজৰ জাতিক কিমান ভাল পালে ক্ষমতা হাতত পোৱাৰ লগে লগেই সেই ক্ষমতাৰ সৎ প্ৰয়োগ কৰিব পাৰি সেয়া বিশ্বজিৎ দৈমাৰীয়ে আখৰে আখৰে দেখুৱাই দিছে সকলো জাতি জনগোষ্ঠীৰ আশা আকাংক্ষাৰ থলী এই অসম বিধানসভা মানুহৰ আশা আকাংক্ষাক বাস্তৱ ৰূপ দিবলৈ অসম বিধানসভাই চেষ্টা কৰে আৰু সেই অসম বিধানসভাৰ মজিয়াতেই নিজৰ জাতিটোৰ নিজৰ ভাষাক প্ৰস্ফুটিত কৰি তুলিছে এইগৰাকী অধ্যক্ষ সেইটো এটা সদৰ্থক দিশ সমগ্ৰ জাতিটোৰ বাবে যিটো জাতিয়ে দীৰ্ঘদিনীয়া সংগ্ৰাম কৰি আহিছিল যিটো জাতিৰ একাংশই ডিভাইড আছাম 50-50 বুলি কৈছিল সেই ডিভাইড আছাম 50-50 বুলি কোৱা লোকসকলৰ মানসিকতাত ই স্বাভাৱিকতে প্ৰভাৱ পেলাব অসমীয়াৰ লগত সহযোগী ভাষা হিচাপে বড়োক আমি আগৰ পৰাই স্বীকৃতি দি আহিছোঁ বা আমি অসমীয়া লোকসকলেও এই কথা কৈ আহিছোঁ আৰু সেই কথা বিভিন্ন সময়ত প্ৰমাণ সহকাৰেও একাংশই কৰি দেখুৱাইছে বা কৈ দেখুৱাইছে যে আচলতে অসমীয়া আৰু বড়ো ভাই ভাই হৈ থাকিলে আমাৰ মাজত বিভেদকামী কিছু মনোবৃত্তি নাথাকিলে আমি সকলোৱে শান্তিত থাকিব পাৰিম আৰু আমি সকলোৱে উন্নতিৰ জখলাত বগাব পাৰিম কিন্তু একাংশ লোকে ইয়াৰ বিৰোধিতা কৰি ডিভাইড আছাম 50-50 কৰিছিল কিন্তু বিশ্বজিৎ দৈমাৰীয়ে এইটো বুজাই দিছে যে ডিভাইড আছাম 50-50 নহয় একেখন অসমতেই আমি এটা ভাষাক স্বীকৃতি দি এটা ভাষাক সন্মান জনাই কেনেধৰণে জীয়াই থাকিব পাৰোঁ আৰু তেওঁ যেতিয়াই অসম বিধানসভাৰ অধ্যক্ষৰ দায়িত্ব পালে সেই দায়িত্ব পালন কৰি যোৱাৰ সমান্তৰালভাৱে নিজৰ জাতিটোৰ বাবে নিজৰ ভাষাটোৰ বাবেও কাম কৰি গ'ল
আৰু এই কামৰ জৰিয়তে তেওঁ প্ৰমাণ কৰি দেখুৱাইছে যদি মনত প্ৰবল ইচ্ছা শক্তি থাকে প্ৰতিগৰাকী ৰাজনৈতিক নেতাই নিজৰ জাতিটোৰ বাবে নিজৰ ভাষাটোৰ বাবে কাম কৰিব পাৰে আৰু আমাৰ এই বিশেষ বিশ্লেষণৰ উদ্দেশ্যও হৈছে সেইটো যে আমাৰ ৰাজনৈতিক নেতাসকল কেনেকুৱা হ'ব লাগে যেতিয়া ক্ষমতা পায় সেই ক্ষমতা কেৱল নিজৰ পৰিয়ালৰ বা নিজৰ সম্পত্তিৰ পাহাৰ গঢ়াৰ বাবে নহয় সেই ক্ষমতা হৈছে নিজৰ জাতিটোৰ বাবে নিজৰ ভাষাটোৰ বাবে কিবা কৰাৰ নিজৰ ভাষাক বলিদান দিয়াৰ নহয় সেই ক্ষমতা নিজৰ ভাষাক জেলিকাই তোলাৰ এইগৰাকী নেতাই এইটো কাম কৰি দেখুৱাইছে আৰু হয়তো তেওঁ নিজৰ কাৰ্যকালত কৰা কামৰ জৰিয়তেই নিজৰ জাতিটোৰ সকলো লোকৰ বাবে যুগ যুগান্তৰলৈ নায়ক হিচাপে থাকি যাব সেয়েহে হয়তো তেওঁক প্ৰশংসা কৰি একাংশই কৈছে যেনেধৰণে আমি এতিয়া বৰ্তমান জাপানীজ স্পেনিছ শিকিছোঁ কিন্তু সমান্তৰালভাৱে আমি বড়ো ভাষাও শিকা ভাল আৰু সেইবাবে হয়তো অসম বিধানসভাৰ সকলো কৰ্মচাৰীকে এতিয়া বড়ো ভাষাও শিকাই থোৱা হৈছে বা শিকাই থকা হৈছে ঠিক তেনেধৰণে কেৱল বড়ো বুলিয়ে কোৱা নাই অসমৰ বিভিন্ন প্ৰান্তৰ যিবোৰ জাতি জনগোষ্ঠী আছে সকলোৰে নিজৰ নিজৰ ভাষাটোক ৰক্ষা কৰাৰ তেওঁলোকৰ নেতাসকলে এক পদক্ষেপ ল'ব পাৰে কেৱল বড়ো বুলিয়ে নহয় মিচিং কাৰ্বি সকলো লোকে নিজৰ নিজৰ ভাষাক জীয়াই ৰখাৰ এটা পদক্ষেপ ল'ব পাৰে তেওঁলোকৰোতো একো একোজন নেতা আছে সেই নেতাসকলে এই উদ্যোগ গ্ৰহণ কৰিব পাৰে আৰু সেই উদ্যোগ গ্ৰহণৰ জৰিয়তে আমাৰ মাজত ভাতৃত্ববোধৰ এনাজৰীডাল কটকটীয়া কৰিব পাৰে অসমীয়া ৰাজ্যভাষা হৈ থাকক সহযোগী ভাষা হিচাপে থাকক বড়ো ভাষা লগত থাকক আন আন যিবোৰ আমাৰ জাতি জনগোষ্ঠীৰ ভাষা আছে সেইবোৰ ভাষা সেই জাতি জনগোষ্ঠীবোৰৰ প্ৰতিতো আমাৰ সন্মান আগৰ পৰাই আছে আৰু সদায় থাকিব সেই সন্মান অটুট ৰাখিবলৈ হ'লে তেওঁলোকৰ নেতাসকলেও বিশেষ উদ্যোগ ল'ব লাগিব কেৱল মাত্ৰ কথাৰ ফুলজাৰি মাৰিলেই নহ'ব যে আমাক অপমান কৰা হৈছে আমাক অৱমাননা কৰা হৈছে আমাক বঞ্চিত কৰা হৈছে সেইবোৰ সময় এতিয়া বাগৰিল নেতাসকলৰ হাতত ক্ষমতা আছে সেই ক্ষমতাৰ সৎপ্ৰয়োগ সকলোৱে কৰিব পাৰে আৰু বিৰল উদাহৰণ দাঙি ধৰিব পাৰে নিজৰ জাতিটোৰ বাবে নহয় জানো এই ক্ষেত্ৰত আপোনালোকৰ মতামত কি কমেণ্ট বক্সত কমেণ্ট কৰি আমাক জনাওক ধন্যবাদ জনাইছোঁ যদি ভিডিঅ'টো চাই ভাল পাইছে এটা লাইক কৰি দিব নমস্কাৰ